মই বিলেশ্বৰ ব্লকৰ খগজা আদি অকৰা আদি ভিডিঅ'লৈ সকলোকে গোটেইখনকে নমস্কাৰ জনাইছোঁ। আৰু মই আজি ভিডিঅ'টো আৰম্ভণিতে সকলোকে স্বাগতম জনাই মই আজি মোৰ ভিডিঅ'টো ইয়াতে আৰম্ভ কৰি যাওঁ। মোৰ পিছফালে দেখিছা এয়া অকণমান ভিনীয়ে এজন আহিছে, তাক মানে অকণমান ধেমালি কৰিম। আৰু ভিনীয়ে মানে বহুত খং চোকা, তাক মই আজি ধেমালি কৰিম। সি চেপাখিনি লৈ আহিছে, চেপা মানে ডিঙুৱা আৰু, ডিঙুৱাখিনি লৈ আহিছে মানে তাক মই আজি ধেমালি কৰিম। কিমান বেয়াকৈ খং উঠিব চাবচোন। আজি মই আজি এটা ভিডিঅ' বৰ সাংঘাতিক ধৰণৰ এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ লগলৈ, কিন্তু ভিনীয়ে ওচৰত পাবহি। এতিয়া আহি লওক, মই ঘৰৰ পৰা অলপ আঁতৰি লৈছোঁ, হয়তো মানে ঘৰৰ ওচৰতো মানে বেয়া এইবিলাক কৰিবলৈ, কিন্তু অকণমান আঁতৰলৈ আহিছোঁ। আহি লওক ভিনীয়ে, এতিয়া আহি পাবহি। এতিয়া হেৰি আহি আছে, মানুহে পেটৰ হৈ আৰু পেটৰ কাৰণে কি কি কৰিব নলগীয়া হয় বা কি কি কৰিবলগীয়া হয়, মানে জুতি ল'বলৈ বহুত শাক পাতৰ খেতি কৰিব লাগে, আৰু জুতি ল'বলৈ ভালেখিনি মানে কষ্ট কৰিবলগীয়া হয়, জুতি ল'বলৈ মানে মানে অতি কষ্ট কৰিবলগীয়া হয়। গতিকে ভিনীয়া আহিছে আমাৰ এই বস্তুখিনি, এতিয়া ভিনীয়ে এতিয়া এইটো জেগাটোলৈ গৈছে। ভিনী ক'লা এতিয়া মই মাছ মাৰোগৈ, মাছ মাৰোগৈ না কিবা পাতোগৈ? মাছ পাতোগৈ, ডিঙুৱা পাতোগৈ, ডিঙুৱা পাতিব, মাছ লাগিব মানে। তো মাছ ডাইৰেক্টকে মাৰোগৈ বুলি অকল টাৱনডালহে নিব লাগিব, এইবোৰ থৈ যাব লাগিব। গতিকে ভিনীক মানে আজি আগতে কলোঙে হয় নহয়, এতিয়া ভিনীয়ে এটা মানে ধুনীয়াকে এইটো এইটো কি বলো কি কয় ডিঙুৰা, ডিঙুৱা ন, এই ডিঙুৱাত লাগিব মাছ, চেঙা মাছ, চেঙা মাছ ধেৰ পায় আমাৰ ইয়াত, চেঙা মাছ, চেঙেলি, গৰৈ, এইবোৰ ধেৰ মাছে পায়। আৰু ভিনীয় এখন মানে কি বুলি কয় সেইখন ঢেঁকীজাল, ঢেঁকীজাল, সেইখন আচলতে কি বুলি কয় অসমীয়াত, সেনেকে পাতি থোৱা এখন যে মেখেলা সংগতে দেখে যে, ফাঁচি নহয় সেইখন যে যোনখন মেলি থৈছে যে, দাঙি থৈছে শুকুৱাই থোৱা সংগতে যে, ঢেঁকীজাল ন, ঢেঁকীজাল বুলি কয়। মই আকৌ নেজানো যে মাইকী মানুহে মেখেলা মেলি থোৱা সংগতে এনেকে মেলি থৈ দিয়ে দিনত, ৰাতিটো এদিনো চাবই নাহোঁ কেনেকৈ পাতে কি পাতে এনেও নেজানিছিলোঁ। চৰি দেই সকলোকে, মই এইখিনি কোৱাৰ কাৰণে মই কৈছোগৈ নহয় আগতে ভিনীক আজি মই ধেমালি কৰিম বুলি, অলপমান কেটেকা দেখি পাইছোগৈ তোক যিটো ধেমালি কৰিম বুলি নকওঁ এতিয়া, খঙতে এডালে দিব বুলি যে ইমান ডাঙৰ টাঙনডাল দেখা নাই আছিলোঁ, সেইকাৰণে মানে ভিনীক মানে বেয়াকৈ ধেমালি কৰিম বুলি ভাবিছিলোঁ, এডাল লগাব দিব কথাটো বেয়া হ'ব, গতিকে বৰ বেছি ধেমালি নকওঁ। এতিয়া আমি গৈ আছোঁ পাভ বিল, পাভ বিল ওচৰ মানুহে শুনিছোঁ চাগে ন, পাভ বিলত কি কি মাছ পায়, এইখন পাভ বিল, এইখন মেখেলা কি মেখেলা চৰি দেই, ঢেঁকীজাল, এতিয়া ঢেঁকীজালৰ কিনাৰলৈ গৈ আছোঁ। ভিনীয়ে পাতিব, পাতিব, উঠাব, চাই থাকিবি দেই লাষ্টলৈকে, পাতিব, উঠাব। মুঠতে এতিয়া সময় 3 বাজিছে, মুঠতে 3 বাজিছে, 3 বজাৰ পৰা 5 বজালৈকে মাৰিবি ন, 5 বজালৈকে মাৰিব। এই ডিঙুৱাখিনি কথা কৈছোঁ, 5 বজালৈকে ডিঙুৱাখিনিত কমচে কম 30-40 কেজি মাছ উঠিব, মানে সিমাখন নেমাৰে বাৰু। এতিয়া এই মোৰ ওচৰত এইখিনি দেখিছে জেঙাই থৈছে মানে ইয়াত নেপাতে, কিন্তু অলপ যাব মানে এইটো ৰাস্তাই যাম। এতিয়া ভিনীয়ে মাছ মৰা দেখুৱাম, আজি মই একদম টিকা টিকা লাগিয়ে ফুৰিম তাৰমানে। ভিনীয়ে বেয়া পাইছে হেনো, এই মানুহৰ মাছৰ টিকনি থাকে, মাছৰ টিকনি থাকিলে মাছ বেছিকৈ পায়, ভিনীয় আছে টিকনিটো, মোৰ নাই, সেইকাৰণে এই তই নেলাগে নেকি বুলি কৈছে। হ'লেও টিকা টিকা লাগি যাম। এতিকি বইনাই আহিছে, বইনাই কালি বৰশী পাই 13 কেজি মাছ পালে, মোক এটাও নিদিলি যে, বৈয়ামত থকাখিনি মই কিনিহে থৈছোঁ গ, মই চেঙা মাছ কালি কিনি থৈছোঁ সস্তাকৈ পাই পিনি, আমাৰ ইয়াত চেঙা মাছ একেবাৰে সস্তা, ৰ আগবাঢ়ি গৈছে যে, তাৰ আমাৰ ইয়াত চেঙা মাছ একেবাৰে সস্তা, কালি মানে সস্তাকৈ পাই বস্তা ভৰাই দিলোঁ, কালি মই চেঙা মাছ 6 কেজিমান ল'লোঁ। তাৰপিছতে বইনাই ডেম এটা দিলে, ডেমটো জীয়াই থৈছোঁ, জীয়াই জীয়াই খাম। চেঙা মাছ খালে মানে এইবিলাক মানে আমিতো বুঢ়া হৈ গৈছোঁ ন, দিনে দিনে অলপ এইবিলাক মানে ধুনীয়া হয় আৰু, ইউ ইউ হৈ যায় তাৰমানে, ফলাফলবিলাক ফুলি আহিব, ফুলি আহিব, আৰু এইবিলাক অলপ বডিটো মস্ত হ'ব। এতিয়া আমি পাই গৈছোঁ সেইখন জালৰ ওচৰত পাইছোঁ, তাৰ কেমেৰাটো ডাৱৰীয়া বতৰ ইমান ভাল নহয়, মই বাৰু এনেও মানুহটো ধৰ যিমান পোহৰটো এনেকুৱাই আৰু, হয় নহয় ৰাতি হ'লেও এনেকুৱাই, দিনত হ'লেও এনেকুৱাই। এতিয়া চাই থাকক লাষ্টলৈকে, বৰ দীঘলীয়া হয় গৈ থাকিব, পিছত মাছ ধৰাটো দেখুৱাব নোৱাৰিম, গতিকে লৈ চাই থাকক। আমি অহা যোৱা কৰোঁ, এইটো ৰাস্তাই আহিলোঁতো, এইটো ৰাস্তাই আহিলোঁ, এইটো ৰাস্তাই যাম, চাচোন ইয়াত মানে ইমান কষ্টহে যাবলগীয়া হয় ভিনী, আৰু কিমান বছৰ দিন যাবলৈ পাম বাৰু, এইটো এনেকৈ এয়া ধৰি ল'ব লাগে, এনেকৈয়ে গৈ থাকিব লাগিব।
এয়া হৈ গ'ল আমি অহা যোৱা কৰা। আপোনালোকে যদি মোৰ ঘৰলে আহিবলৈ হ'লে ৰাতি কেতিয়াও নাহিব দেই, এইটো ৰাস্তা পাৰ হ'ব নোৱাৰে, ভিনি উঠিছে চা, এনেকে যাব লাগে। এয়া বইনা আহিছে, এইটো ৰাস্তা দি আহোঁ আমি, এনেকে যাওঁ। তাৰপিছত ভিনি পালগে, তাক ঠেংটো দীঘল যে, অ ঠেং না ভৰি বোলে মানুহে গোটা, মানুহে গোটা ভৰি ন, হাঁহ কুকুৰা গৰুহে ঠেং থাকে নহয় জানো। ইয়াত পাতিব আমি বিল পাই গ'লো, বিল পাই গ'লো নহয়। আমাৰ ইয়াত আপোনালোকে এজোপা গছ চিনি পায় নে ভাই, ঘিলা গছ দেখিছে নাই, ঘিলা গছ, এয়া হৈ গ'ল ঘিলা গছ। এজোপা এজোপা একদম ধুনীয়া ঘিলা গছ, ঘিলা গছজোপা তলতচোন, ঘিলা গছ মানে ঘিলা ডাইৰেক্ট ঘিলা গছজোপা উঠি নাযায়, এজোপা ডিমৌ তাৰমানে, ডিমৌজোপা ওপৰতে জয় ডাঙৰীয়া বাবা, সেই ডাঙৰীয়া বাবা থাকে। এতিয়া ধুনীয়া জেগা পাই গ'লহি, এতিয়া ধুনীয়া জেগা পালোঁ। এনেকুৱা বাট, এইটো মানে ডাঙৰ বাট দেই, কিন্তু মানুহ মানে অকল আমি বিছ ঘৰ মানে এদিকে অহা যোৱা কৰোঁ যে, গতিকে মানে সেনেকুৱা লুংলুঙীয়া হৈছে আৰু, এইটো ডাঙৰ। ঠেং দি হ'ল মানুহৰ কথা, ডাক লেপ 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 পোনাই দিছে, আমি ক'ত ঠেং চুটি মানুহৰ কথা, এনেকে গৈ আছোঁ। ইয়াত পাতিব আহিছে, এইখনত এইখন বিল, এইখন মই কোৱাখন চাবা, ইয়াত গৈ মই যে কৈছিলো আমাৰ ভিনীয়ে পাতিছিলো বোলাখন যে, সেইখন এতিয়া মই তললে নামি যাম, ধুনীয়াকে একদম পাতি আছে ধুনীয়াকে। ঐ ভিনি পাইছ, মই এতিয়া ভিনলৈ যাম, তলত নামি যাম, সেইখন কিবাখন এবাৰ দাঙি দেখুৱাব নে নাই, পিছত দাঙি দেখুৱাম, এতিয়া নেদেখুৱাম দেই, হেৰিটো বহি আছে। মই এতিয়া আমাৰ ঘৰলৈ আজি, আমাৰ ঘৰলৈ আজি আলহী আহিছে, মই আগবঢ়াই বোলে আহিছিলো মানে, মোৰ ৰাস্তাটোতো ভাল নহয়, কেনেকুৱা খবৰ বাৰু? একদম ভাল, এতিয়া একদম আহিব ওলাওঁতে বৰষুণ দিলে, তথাপিও কেনচেল নকৰিলো আৰু, আহিলো ওলালো যেতিয়া অকমান গৈ আহো বুলি আহিলো, আৰু বে পুৰা আমি ৰেইনকোট চেইনকোট পিন্ধি একদম মস্ত ধুনীয়া হৈ আহিছে। তাৰপিছত আৰু এতিয়া কিবা ফি ইয়াতে আছে, চলি খৈ ফি, তাৰপিছত আমি এতিয়া আগবাঢ়ি যাম, এতিয়া বৈ এইখন কি, এইখন জাল হয় না, এইখন এখন ঢেঁকী জাল, ঢেঁকী জাল। এতিয়া মিতালীত ঘৰ দেখি ক টাউন, তাৰপিছত মুদি ক হাবি, আজি ভাবিছে আজি কলে আহিব দিছে, ফোন কৰি আছে, আহিব দিছোং দিছোং, মানে একদম মই অকল হাবিত থকা মানুহ, এনেকুৱা জেগা আমাৰ একদম একেবাৰে বেয়া, নৈ কিনাৰ চাপৰি কিনাৰ। এতিয়া আলহী আহিছে, এতিয়া ঘৰ পোৱাগে নাই, ৰাস্তাটোতে ঘৰ পাই পিনি আৰু কি হয় বা ন, হওক তেতিয়া আহি যাব, ভয় খাইছে আহিবলে, আহিবলে ভয় খাইছে, মইতো আহিলো, ল'ৰাজনী আহিলে, তাৰপিছত ভয় খাইছে কিমান এনেকুৱা ৰাস্তা, কিন্তু আমাৰ ৰাস্তা এইটো নহয় গোটেই মিতালী, এইটো ৰাস্তাহে আমি খালি, সেই দেখ অলপ খোজটো দি হিলাই দে, নিপিছল শুং মাজত দে, অঁ সেনেকে, অঁ সেনেকে হিলাই হিলাই হেঁচাম হেঁচাম, অঁ সেনেকে হিলাই হিলাই, সেই নহয় আকৌ যদি, আকৌ যদি ঘূৰাবলৈ হ'লে এনেকে ঘূৰাবি, মই মোবাইল এখন দুখন চলাইছে, মন হিয়া দৈ কবলে এখনহে লাগে, দুখন কেলৈ লৈছ তা,